My dear students, I welcome you all to our English class. Today, we will discuss Lesson 8, Chandraprabha Saikiani from your English textbook. মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক চন্দ্ৰপ্ৰভা শইকীয়ানী পাঠটিৰ প্ৰথম খণ্ডলৈ স্বাগতম জনাইছো। ছাত্ৰ-ছাত্ৰীসকল, মূল পাঠটি আৰম্ভ কৰাৰ আগতে এই চিত্ৰখনত থকা মহিলাগৰাকীলৈ মন কৰাচোন। মহিলাগৰাকী হৈছে ঝাঁচীৰ ৰাণী লক্ষ্মীবাই। এতিয়া দ্বিতীয় চিত্ৰখনলৈ মন কৰা। এইগৰাকী কোন নিশ্চয় চিনি পাইছা। এইগৰাকী হৈছে কনকলতা বৰুৱা। ভাৰতীয় স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰা এগৰাকী অসমীয়া বীৰাংগনা। My dear young learners, today we will learn about a great Assamese lady. আজি আমি অসমৰ এগৰাকী সুদক্ষ নাৰীৰ বিষয়ে পঢ়িম। তেখেত হৈছে চন্দ্ৰপ্ৰভা শইকীয়ানী। Now, let us learn some facts about Chandraprabha Saikiani. Some facts. 1. Assamese freedom fighter, writer, and a social reformer. তেখেত ভাৰতীয় স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰা এগৰাকী অসমীয়া মুক্তিযুঁজাৰু, এগৰাকী লেখিকা আৰু এগৰাকী বিশিষ্ট সমাজ সংস্কাৰক। 2. She was born on 16 March 1901. তেখেতে 16 মাৰ্চ 1901 চনত জন্মগ্ৰহণ কৰে। 3. Father Ratiram Majumdar, Mother Gangapriya. তেখেতৰ পিতৃৰ নাম হৈছে ৰতিৰাম মজুমদাৰ আৰু মাতৃ গংগাপ্ৰিয়া। 4. Award Padmashri. তেখেত পদ্মশ্ৰী বঁটাৰে বিভূষিত। 5. Died on 16th March 1972. তেখেতে 16 মাৰ্চ 1972 চনত মৃত্যুবৰণ কৰে। এতিয়া আমি মূল পাঠটোলৈ আহিছোঁ। চন্দ্ৰপ্ৰভা Saikiani. Do you know what rules society had for women 100 years ago? 100 বছৰৰ পূৰ্বে সমাজে নাৰীসকলৰ বাবে কেনেধৰণৰ নীতি নিয়ম বান্ধি দিছিল সেই বিষয়ে বাৰু তোমালোক জ্ঞাতনে? Work with a friend. List at least 5 rules women in the early 20th century had to follow that modern women do not need to. বন্ধু এজনৰ সৈতে আলোচনা কৰা। এনে 5টা নিয়ম উল্লেখ কৰা যি নিয়ম বিংশ শতিকাৰ নাৰীসকলে পালন কৰিবলগীয়া হৈছিল কিন্তু আজিৰ আধুনিক নাৰীয়ে পালন কৰিব নালাগে। আমি এতিয়া 21st centuryত বাস কৰি আছোঁ, হয়নে? 20th century মানে হৈছে 1901 চনৰ পৰা 2000 চনলৈ। এই 100 বছৰটোক 20th century বোলা হয়। ঠিক আছে, তোমালোকক সুধিছে এই 20th centuryত ছোৱালীবোৰে মানিবলগীয়া নিয়মৰ বিষয়ে। What will you do if you were asked to speak with boys from behind a bamboo screen? এই প্ৰশ্নটো বিশেষকৈ ছোৱালীসকলক সুধিছে যে তোমালোকক যদি ল'ৰাবোৰৰ সৈতে মুকলিকৈ কথা পাতিবলৈ নিদি বাঁহৰ বেৰৰ পিছফালৰ পৰা কথা পাতিবলৈ দিয়ে তেনেহ'লে তোমালোকৰ কেনেকুৱা অনুভৱ হ'ব? ইয়াত বেম্বো স্ক্ৰীন মানে হৈছে বেম্বো মানে বাঁহ, স্ক্ৰীন মানে পৰ্দা বা বেৰ। ইয়াৰ বিষয়ে আমি পাঠটিত পিছত আলোচনা কৰিম। Now read the story about a passionate Assamese woman who tried to remove the taboos faced by herself and other women of her days. এতিয়া তোমালোকে এইগৰাকী মহিলাৰ বিষয়ে পঢ়া যিগৰাকী মহিলাই সেই সময়ত ছোৱালীবিলাকৰ বাবে প্ৰচলিত কিছু নিয়ম নীতিৰ বিৰুদ্ধে যুঁজিছিল কাৰণ তেখেতে নিজেই সেই নিয়ম নীতিক সমৰ্থন কৰা নাছিল। তেখেতৰ প্ৰতিবাদে আজিৰ মহিলাসকলক স্বাৱলম্বী হ'বলৈ বহু পৰিমাণে অৰিহণা যোগাইছে। Chandraprabha Saikiani was a renowned social reformer from Assam who fought to make formal education available for girls.
চন্দ্ৰপ্ৰভা শইকীয়ানী অসমৰ এগৰাকী বিশিষ্ট সমাজ সংস্কাৰক আছিল। সেই সময়ৰ সমাজ ব্যৱস্থাই ছোৱালীসকলক আনুষ্ঠানিক শিক্ষাৰ পৰা বঞ্চিত কৰিছিল। কিন্তু চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে সদায় সমাজৰ এই নীতিৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছিল আৰু আনুষ্ঠানিক শিক্ষা ছাত্ৰীসকলৰ মাজলৈ আনিবলৈ কঠোৰ পৰিশ্ৰম কৰিছিল। This happened during a time when society did not allow girls to step out of home. এই কথাখিনি সেই সময়ৰ কথা যেতিয়া ছোৱালীবোৰক ঘৰৰ বাহিৰলৈ ওলাই যোৱাটো নিষিদ্ধ আছিল। Born on 16 March 1901 to Ratiram Majumdar and Gangapriya, Chandraprabha spent her early years in Doisingari village in Kamrup district. চন্দ্ৰপ্ৰভা শইকীয়ানীৰ জন্ম 16 মাৰ্চ 1901 চনত হৈছিল। তেখেতৰ পিতৃৰ নাম আছিল ৰাতিৰাম মজুমদাৰ আৰু মাতৃৰ নাম গংগাপ্ৰিয়া। চন্দ্ৰপ্ৰভাই তেখেতৰ ল'ৰালিকাল কামৰূপ জিলাৰ দৈচিঙাৰী গাঁৱত পাৰ কৰিছিল। She and her sister Rajani Prabha were so eager to study that they did not mind wading through mud to attend a school which only had boys and was situated several kilometers away. তেখেত আৰু তেখেতৰ ভগ্নী ৰজনী প্ৰভা পঢ়াৰ প্ৰতি বৰ আগ্ৰহী আছিল। সেইবাবে দুয়ো বাই ভনী ঘৰৰ পৰা বহু দূৰ বাট অতিক্ৰম কৰি এখন বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিছিল। এইখিনিতে চাবা এই লাইনটো ৱেডিং থ্ৰু মাড, তাৰমানে বিদ্যালয়লৈ যোৱা পথটো ভাল নাছিল, বোকা পানী মাজেৰে যাবলগীয়া হৈছিল। এইখিনিতে আৰু এটা উল্লেখযোগ্য কথা যে সেই বিদ্যালয়খনত কেৱল ল'ৰাহে পঢ়িছিল, কিন্তু তথাপিও দুই বাই ভনী কোনো লাজ সংকোচ নকৰাকৈ ল'ৰাবোৰৰ লগতে শিক্ষা লাভ কৰিছিল। This was the beginning of a journey of a lifetime to rid society of all the taboos against women that prevailed during those days. এই বিদ্যালয়লৈ যোৱা এই সৰু যাত্ৰাটোৱে আছিল চন্দ্ৰপ্ৰভা শইকীয়ানীৰ সমাজ সংস্কাৰৰ দীৰ্ঘকালীন যাত্ৰাৰ প্ৰাৰম্ভিক যাত্ৰা। Chandraprabha Saikiani realized that girls had to fight a hard battle to receive an education as good as that received by boys. So after school, she would gather other girls and teach them what she had learned during the day. চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে উপলব্ধি কৰিছিল যে ছোৱালীবোৰে শিক্ষাৰ খণ্ডত ল'ৰাবোৰৰ সমান অধিকাৰ লাভ কৰিবলৈ কঠোৰ যুঁজ দিবলগীয়া হৈছিল। সেইকাৰণে তেখেতে স্কুল ছুটি হোৱাৰ পিছত ওচৰৰ সকলো ছোৱালীবোৰক একত্ৰিত কৰি পঢ়ুৱাবলৈ ল'লে। Chandraprabha's efforts greatly impressed School Sub-Inspector Nilakanta Borua, and she and her sister were awarded a scholarship to study in Nagaon Mission School. কম বয়সৰ চন্দ্ৰপ্ৰভা শইকীয়ানীৰ এই কৰ্ম উদ্যম দেখি তাহানিৰ স্কুল সাব ইন্সপেক্টৰ নীলকান্ত বৰুৱা দেৱ প্ৰভাৱিত হ'ল আৰু তেখেতে দুই বাই ভনীক নগাঁও মিছন স্কুলত পঢ়িবলৈ স্কলাৰশ্বিপ মানে এটা বৃত্তি প্ৰদান কৰিলে। Chandraprabha made the best of her school education. On several occasions, she fought for the rights of girls. Chandraprabha Saikiani তেখেতৰ স্কুলীয়া শিক্ষাৰ জ্ঞান পৰিস্থিতি অনুযায়ী সদায় প্ৰয়োগ কৰি আহিছিল। ছাত্ৰ-ছাত্ৰীসকল, আমি কেৱল জ্ঞান অৰ্জন কৰিলে নহ'ব, এই জ্ঞান সমাজৰ উন্নয়নৰ বাবে ব্যৱহাৰ কৰিব লাগে, তেতিয়াহে আমাৰ শিক্ষা ফলপ্ৰসূ হ'ব। বহুবাৰ তেখেতে ছোৱালীসকলৰ অধিকাৰৰ সপক্ষে প্ৰতিবাদ কৰিছে। In those days, girls weren't admitted into the hostel unless they converted to Christianity.
Chandraprabha vehemently opposed this, and the school authorities were compelled to allow girls of all religions to avail the hostel facilities. সেই সময়ত খ্ৰীষ্টিয়ান ধৰ্মলৈ নিজকে ধৰ্মান্তৰিত নকৰিলে হোষ্টেলত থকাৰ সুবিধা প্ৰদান কৰা হোৱা নাছিল। চন্দ্ৰপ্ৰভাই এই নীতিৰ তীব্ৰ বিৰোধিতা কৰিছিল আৰু অৱশেষত বিদ্যালয়ৰ কৰ্তৃপক্ষই তেখেতৰ দাবী মানি ল'বলৈ বাধ্য হৈছিল। In 1925, Chandraprabha challenged the prevailing custom of women sitting behind a bamboo screen in public meetings. ছাত্ৰ-ছাত্ৰীসকল, আমি আৰম্ভণিতে এটা প্ৰশ্ন পাইছিলোঁ য'ত সোধা হৈছিল যে ছাত্ৰীসকলক বাঁহৰ বেৰ এখনৰ আঁৰৰ পৰা ল'ৰাবোৰৰ লগত কথা পাতিবলৈ দিলে তোমালোকৰ কেনেকুৱা অনুভৱ হ'ব? ছাত্ৰ-ছাত্ৰীসকল, সেই সময়ত নাৰীসকলে ৰাজহুৱা অনুষ্ঠানত মুকলিকৈ পুৰুষৰ সন্মুখত কথা-বাৰ্তা পাতিব নোৱাৰিছিল। নাৰীসকলে এখন বাঁহৰ পৰ্দাৰ পিছফালৰ পৰা বক্তব্য দিয়াৰ এটা প্ৰথা প্ৰচলিত আছিল। চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে 1925 চনত নগাঁৱত অনুষ্ঠিত অসম সাহিত্য সভাৰ অধিৱেশনত এক শক্তিশালী বক্তব্যৰে এই প্ৰথাৰ তীব্ৰ বিৰোধিতা কৰিছিল। In the Assam Sahitya Sabha session held that year at Nagaon, she delivered a very powerful speech and demanded the removal of the bamboo screen that was placed between men and women. She was staunchly against such restrictions, and her protest against these norms of society was not confined to this incident alone. The next year, at her initiative, the first women's organization, Assam Pradeshik Mahila Samiti, was formed. এনেকুৱা বহুত ঘটনা আছে য'ত তেখেতে এনেধৰণৰ নিষেধাজ্ঞাৰ বিৰোধ কৰিছিল। ইয়াৰ পিছৰ বছৰত, তাৰমানে 1926 চনত, তেখেতৰ সবল নেতৃত্বত অসম প্ৰদেশ মহিলা সমিতি গঠন কৰা হয়। Chandraprabha Saikiani was greatly affected by the deep-rooted caste system in India. In her own state, Assam, she took matters into her own hands. One of such radical steps was to fight for the entry of everyone, irrespective of caste, gender, and class, into the famous Haigrif Madhav temple at Haju. ভাৰতীয় সমাজত প্ৰচলিত বৰ্ণ ব্যৱস্থা মানে জাতি কুলৰ যি ব্যৱস্থা আমাৰ ভাৰতত প্ৰচলিত হৈ আছিল সেই সময়ত, সেই ব্যৱস্থাই তেখেতক বৰ আঘাত দিছিল। ছাত্ৰ-ছাত্ৰীসকল, সেই সময়ত অসমৰ হাজোত অৱস্থিত হয়গ্ৰীৱ মাধৱ মন্দিৰত সকলোকে প্ৰৱেশ কৰিবলৈ নিদিছিল। সেইবাবে চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে ইয়াৰ প্ৰতিবাদ কৰিছিল আৰু জাতি, ধৰ্ম, বৰ্ণ নিৰ্বিশেষে সকলোকে মন্দিৰত প্ৰৱেশৰ অনুমতি দিবৰ বাবে প্ৰতিবাদ কৰিছিল। In 1921, when Chandraprabha met Mahatma Gandhi, she was inspired to join the freedom movement. 1921 চনত চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে যেতিয়া মহাত্মা গান্ধীক লগ পাইছিল, তেখেত ভাৰতীয় স্বাধীনতা আন্দোলনত যোগ দিবলৈ ইনস্পায়াৰ হৈছিল, প্ৰভাৱিত হৈছিল। She spread the message of khadi, boycott of foreign clothes, removal of untouchability, banning of opium and other social evils. চন্দ্ৰপ্ৰভাই খাদীৰ ব্যৱহাৰ, বিদেশী পোছাক বৰ্জন কৰা, সমাজৰ পৰা অস্পৃশ্যতা দূৰ কৰা, ভাং কানি দৰে নিচাযুক্ত সামগ্ৰী নিষিদ্ধ কৰাৰ লগতে সমাজৰ কুসংস্কাৰসমূহৰ বিষয়ে ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰিছিল। From 1930 onwards, she immersed herself in the freedom movement. আৰু 1930 চনৰ পৰা তেখেতে সক্ৰিয়ভাৱে আমাৰ স্বাধীনতা আন্দোলনত যোগ দিছিল। She was imprisoned thrice in 1931, 1942
and in 1943. ইয়াৰ বাবে তেখেতে তিনিবাৰ 1931 চনত, 1942 আৰু 1943 চনত জেললৈ যাবলগীয়া হৈছিল। Nothing could dampen her indomitable patriotic spirit. Whenever she saw any injustice, her rebellious spirit rose to the occasion. অৱশ্যে তেখেতৰ দেশৰ প্ৰতি থকা অদম্য শক্তিক কোনো কাৰকে কমাব নোৱাৰিলে। তেখেতে য'ত যেতিয়াই অন্যায় হৈ থকা প্ৰত্যক্ষ কৰিছিল, তেখেতে সদায় তাৰ বিৰোধিতা কৰিছিল। This great freedom fighter spread the message of her mission also through a number of books. এইগৰাকী মহান স্বাধীনতা সংগ্ৰামীয়ে বহু কিতাপৰ দ্বাৰা তেখেতৰ জীৱনৰ লক্ষ্যৰ বিষয়ে ৰাইজক অৱগত কৰিছিল। The Padma Shri was conferred upon her a few days after her death in 1972. 1972 চনত তেখেতে মৃত্যুবৰণ কৰে আৰু মৰণোত্তৰভাৱে মৃত্যুৰ কিছু দিনৰ পিছতে তেখেতক পদ্মশ্ৰী বঁটাৰে বিভূষিত কৰা হয়। Apart from this great honor, she was also remembered with a commemorative postal stamp in 2002. এই সন্মানীয় বঁটাৰ উপৰিও ভাৰতীয় ডাক বিভাগে তেখেতৰ স্মৃতিত পোষ্টেল ষ্টাম্প ইস্যু কৰে। মোৰ অতি মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি চন্দ্ৰপ্ৰভা শইকীয়ানীৰ বিষয়ে বহু কথা গম পালোঁ। আশা কৰিছোঁ তোমালোকে পাঠটি ভাল পাইছা। My dear young students, today we have learned about Chandraprabha Saikiani, a lady with an indomitable spirit. I hope you have enjoyed the lesson. So, this is the commemorative postal stamp issued in 2002. ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি পাঠত থকা 2 নম্বৰ এক্টিভিটিটো আলোচনা কৰোঁ। 1 নম্বৰ এক্টিভিটিটো প্ৰশ্ন উত্তৰ হয়, যিটো মই 2 নম্বৰ ভিডিঅ'ত আলোচনা কৰিছোঁ, আৰু প্ৰশ্ন উত্তৰৰ উপৰিও এই পাঠত থকা শব্দ অৰ্থসমূহ মই মোৰ দ্বিতীয়টো ভিডিঅ'ত আলোচনা কৰিছোঁ, তোমালোকে চাবলৈ নাপাহৰিবা। Let us complete the following sentences with information from the lesson. এই খালী ঠাইসমূহ পাঠত থকা ইনফৰমেশ্যনৰে তথ্যৰে সম্পূৰ্ণ কৰিবলৈ কৈছে। A. At a time when society did not allow young girls to step out of home, she fought to make formal education available for girls. B. In those days, girls' school did not exist, so Chandraprabha would gather other girls and teach them what she had learned during the day. C. Chandraprabha and her sister were awarded a scholarship to study in Nagaon Mission School. D. In order to eliminate the evils of the caste system, Chandraprabha fought for the entry of everyone, irrespective of caste, gender, and class, into the famous Haygriv Madhav temple at Haju. E. Being inspired by Mahatma Gandhi, Chandraprabha joined the freedom movement of India. This is another assignment. Identify the freedom fighters in the picture. ইয়াত তিনিখন ফটো দিয়া হৈছে। তোমালোকে এই তিনিজন মহান ব্যক্তিক চিনাক্ত কৰিবা, আৰু ইয়াৰ শুদ্ধ উত্তৰ মই মোৰ দ্বিতীয় ভিডিঅ'টোত ক'ম। Another assignment, write the names of the freedom fighters of your district who sacrificed their lives in the Indian freedom movement. তোমালোকৰ নিজ জিলাৰ ভাৰতীয় স্বাধীনতা আন্দোলনৰ শ্বহীদসকলৰ নাম উল্লেখ কৰা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ খণ্ডটো এইখিনিতে সামৰণি মাৰিছোঁ। দ্বিতীয় খণ্ডটো নিশ্চয় চাবা, তাত শব্দ অৰ্থৰ লগতে প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিছোঁ।
আশা কৰিছোঁ তোমালোক ক্লাছটো ভাল পাইছা। তোমালোকে ঘৰত পঢ়িবা, পাঠটি এবাৰ নহয় বাৰে বাৰে পঢ়িবা, তেতিয়া তোমালোকে ভালদৰে পাঠটি বুজি পাবা আৰু প্ৰশ্ন উত্তৰসমূহো সহজে কৰিব পাৰিবা। থেংক ইউ ক্লাছ।